অংক ছাৰ ইংৰাজী ছাৰৰ কাহিনী আপুনি বহুত শুনিলে এইবাৰ আমি শুনাম মংগলদৈ বিজ্ঞান ছাৰৰ কাণ্ড কিন্তু পিছত মই গম পাইছোঁ যে ছোৱালীটোক হৰিহৰ শৰ্মাই ছোৱালীটোক টিশ্যন ৰুমত নি ধৰ্ষণ কৰিছে হাফ পেণ্ট পেণ্ট খুলিছিলি পেণ্ট খুলি লৈছিল হাফ পেণ্ট খুলিছিল তাৰপিছত গাত হাত দিছিল

মংগললৈ জঘন্য কাণ্ড নিজ বিদ্যালয় ছাত্ৰীক জন নিৰ্যাতন চলাই ৰঙাঘৰ আলহী হল বিজ্ঞানৰ শিক্ষক ঘটনা মংগলটাৰ নিজ ৰঙা মাটিৰ দোষী শিক্ষকক উপৰ্যুক্ত শাস্তি প্ৰদানৰ দাবী ছাত্ৰ ছাত্ৰী স্থানীয় ৰাইজৰ ছাত্ৰীৰ সৈতে কুকৰ্মৰ চেষ্টা বিজ্ঞান শিক্ষকৰ ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ছাৰে মানি ল'ব নোখোজে ছাত্ৰীৰ অভিযোগ শিক্ষকগৰাকীৰ নাম হৰিশৰ শৰ্মা হৰিশৰহ শৰ্মা নামৰ শিক্ষকজনৰ বিৰুদ্ধে বহুদিনৰ পৰাই বিভিন্নজন ছাত্ৰ ছাত্ৰীক টিউশ্যনৰ নামত অসৎ কাৰ্যকৰ অভিযোগ ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকৰ ছাৰ ৰবিবাৰে শিক্ষকজনে নিজ বিদ্যালয়ৰ ছাত্ৰীগৰাকীক টিউশ্যন কৰিবলৈ অকলে মাতিছিল আৰু টিউশ্যন কৰাৰ কোটাতে চলালে যৌন নিচাতক বৰ্তমান পৰিয়ালৰ লোকে মংগলদৈ সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বংগোদয় সদৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু চাটলৈ প্ৰেৰণ কৰাৰ বাবে যো চলাইছে কালিহে গম পাইছো কথাটো ৰাতি গম পাইছোঁ আমি কথাটো তাইৰ ঘৰত এতিয়া কান্দি কাটি আছে স্কুলতো বোলে কান্দি কাটি আছে কান্দি কাটি থাকোঁতে লগক বোলে তাইক বোলে যিটো লগ মেইন লগ টিউশ্যনত যাই আছিল তেওঁ লগক বোলে কৈছে কথাষাৰ কান্দি কাটি বোলে কৈছে বোলে কথা খাৰ আগদিনা আকৌ ফোন লৈ হেৰি টিউশ্যনত যাওঁ কথা কওঁতে তাই কৈছে মই নাযাওঁ বুলি কৈছি টিউশ্যনত কিয় নাযাৱে পইচা দিছোঁ আৰু মই পইচা দিম নহয় পইচাই দিম উঠে দিছোঁৱে আকৌ এতিয়া দিম বৰ্তমান যাইতা তই টিউশ্যন সেনেকৈ কৈছোঁ পইচাৰ আকৌ আমি মাথা মাৰিম আমি হাজিৰা কৰিছোঁতে চলি পঢ়াইছোঁ যে পঢ়ামেই বুলি কৈছোঁ আমি মাষ্টৰক এতিয়াও ভেৰমানি কাম নকৰোঁ আমি মাষ্ট পইচা নাখাওঁ সেনেকৈ কৈছোঁ আগতে ডাঙৰটো ছোৱালীক টিউশ্যন দিছোঁ নাযাম বুলি কৈছে তাই কিয় নাযাওঁ বুলি কৈছোঁ আৰু তাই কথাটো ভাঙি কোৱা নাই আমাক ক'ৰবাত ভয় কৰিছি লাজ কৰিছে কোৱা নাই স্কুলত বোলে এই দুদিন আহিছে আহি পেলাই কান্দি কাটি আছে বোলে লগৰ বোলে কালি কথাষাৰ কৈছে গতিকে তথাপি তাই আমাক কোৱা নাই ঘৰত কান্দি পৰি আছে যায় কোৱা নাই যেতিয়া মোক এই নিকুমণি বুলি কোৱা মেৰুণ বাইদেউ হেৰিয়ে ফোন কৰি কৈছে তেতিয়া মই তাই আঠটামান বাজিছে তেতিয়া খবৰটো পাইছোঁ খবৰটো পাই তাইক মই ঘটন মই তাইক দেউতাকক বাহিৰ কৰি পেলাই মই কথাটো সুধিছোঁ মই তই সোঁচা কথা কবি মোক না নকবি বুলি কৈছোঁ কাৰণ ইয়াতে বহুত ডাঙৰ ঘটনা হ'ব কাৰণ তই সোঁচা কথা ক' বুলি কৈছোঁ তই মোক মাৰে দেই মই মাৰে মই বাৰম্বাৰ সুধিছোঁ তই তই বিপদত নপৰা বুলি কৈছোঁ মই আমি মাৰে আছোঁ দেউতাৰে আছোঁ আমাৰ হাতৰ মানুহ আছে আমি মানুহ লগাম তই সোঁচা কথা তই ভয় নকৰিবি তাইক পিছত মোক কান্দি কান্দি কৈছে সঁচা কথাটো কৈছি তাই আজিও মই এটা বৰমাকক মাতিছোঁ বৰমাকেও সেইটোকে বৰমাকে কৈছে ভয় কবাটো দৰকাৰ নাই তই সোচা কথা কৈছ তই বিপদত নপৰা বুলি কৈছি তেতিয়া তাই সোঁচা কথাটো কৈছে এতিয়া মই তাৰমানে মাষ্টৰৰ খেদাম বুলি ভাবিছোঁ আৰু আজি মোৰ ছোৱালীটো কৈছে এনেকুৱা কালিয়েতো আৰু এতিয়াহে আমি গম পাইছো আগতে দুটা ঘটনা হৈ গৈছে এওঁলোক তেওঁ ছোৱালীটোৱে ফোন কৰিছে নে মাষ্টৰে ফোন কৰিছে মই নাজানো দেওবাৰৰ দিনা ৰাতিপুৱা পাঁচটামান বজাত ৰাতিপুৱা যে তেওঁ ছোৱালীটোৱে সুধি যে টিউশ্যন হ'ব নেকি ছাৰ মাষ্টৰে কৈছে টিউশ্যন হ'ব তুমি আহা তেতিয়া ছোৱালীটোক মই পঠাই দিছোঁ টিউশ্যন হ'ব তুমি যা কাৰণ মই পইচা দি তোমাক টিউশ্যন কৰাইছোঁ তোমাৰ আগৰফালে পৰীক্ষা এটা আহি আছে ছোৱালীটোক পঠাই দিছোঁ ছোৱালীটো দশম শ্ৰেণীত তেতিয়া ছোৱালীটো গৈছে ছোৱালীটো গৈছে ছোৱালীটো যাই তাৰ পৰা টিউশ্যন কৰি সাতটা চাৰে সাতটামান বজাত ঘূৰি আহিছোঁ ধৰক টাইমটো আমাৰ ইমান এটা মনত নাই আৰু হৰিহৰ শৰ্মা হেৰি দীননাথ চহৰীয়া হাইস্কুলৰ তেওঁ বিজ্ঞান পঢ়ায় বিজ্ঞান আৰু অংক বিজ্ঞানৰ টিউচন আছে তাৰপিছতে তেওঁ গৈছে যাই ঘূৰি আহি ছোৱালীটো চাৰে সাত মান বজাত ঘূৰি আহিছে ঘূৰি আহি মোক কৈছে যে দেউতা মই টিউচন নাযাওঁ আচ্ছা কিয় নাযাওঁ বাৰু সেইখিনিয়ে আমি সুধিলোঁ আৰু আমাৰ ইমান সোধাৰ সময় নাই আমি হ'লোঁ হাজিৰা কৰা মানুহ হাজিৰা টাইম হৈছে আমি গুচি গৈছোঁ তাৰপিছতে গুচি গ'লোঁ তাৰপিছত কালিৰ দিনটো গ'ল পৰহি গ'ল কালি গধূলি মই হাজিৰা কৰাৰ জেগাত মোক এজন মানুহে ফোন কৰি জনাইছি এই স্কুলতে যে তেওঁৰ ছোৱালী এটা আছে সেই ছোৱালীটোৰ বাপেকে মোক ফোন কৰি জনাইছি যে তেওঁৰ নাম তফাজুল হক তেওঁ মোক ফোন কৰি জনাইছি যে ছোৱালীটো স্কুলত কান্দি আছে তই জানা নে নাজানা মই বোলো মইতো একো জনা নাই একো গম পোৱা নাই স্কুলৰ পৰা কিবা পাইছা নেকি মইতো একো পোৱা নাই পিছত তই এই ছোৱালীটোক ঘড়ী মাষ্টৰে নি পেলাই ছোৱালীটোক দেওবাৰৰ দিনা ৰাতিপুৱা ধৰ্ষণ কৰিছি গতিকে তই ঘৰত আহি পেলাই সোধা পোছা কৰবি সোধা পোছা কৰি তুমি সঠিকটো জনাবি মই বোলো এতিয়া সঠিকটো মই জনা নাই সোধ তোমাক মই ক'ব নোৱাৰোঁ কাৰণ সঠিকটো জনাৰ পিছতহে মই তোমাক ক'ব পাৰিম কাৰণ যদি কোনোবাই এনেইতো ক'ব পাৰি এই বুলি মই ৰাতি কাম কৰি ঘৰলৈ আহিলোঁ আহি ছোৱালীটোক মোক কাৰাগত ক'ব লাজ কৰিবও পাৰি মই মাকক কৈছোঁ তাইৰ স্কুলত কি হৈছে কথাষাৰ সোধ সুধিলেও তেতিয়া মাকে কথাষাৰ সুধিলা সোধাত মাকক কথাখিনি ভাঙি কৈছে কিন্তু কি কৈছে কি কোৱা নাই মোৰ আগত মাকেও ক'ব অলপমান লাজ কৰিছে ছোৱালীকেইটাৰ আগত কিন্তু মোৰ আগত ভাঙিও কোৱা নাই কিন্তু পিছত মই গম পাইছোঁ যে ছোৱালীটোক হৰিহৰ শৰ্মাই ছোৱালীটোক টিউচন ৰুমত নি ধৰ্ষণ কৰিছে হাফ পেণ্ট পেণ্ট খুলিছিলি পেণ্ট খুলি লৈছিল হাফ পেণ্ট খুলিছিল তাৰপিছত গাত হাত দিছে ধৰ্ষণ কৰিছে মোৰ নাম হৰিহৰ শৰ্মা মই দীননাথ চৰীয়া হাইস্কুলৰ বিজ্ঞানৰ শিক্ষক হয় মোৰ প্ৰাইভেট টিউচন চেণ্টাৰ আছে টিউশ্যন চেণ্টাৰত আজি আলিচুকাত আজি বিছ বছৰে মই তাৰমানে টিউচন কৰিয়ে আছোঁ আৰু যোৱা দুবছৰৰ পৰা তাৰমানে মোৰ পিছত মানুহ লাগে টিউচনত তাৰমানে ল'ৰা ছোৱালী বহুত হয় আৰু ল'ৰা ছোৱালীয়ে তাৰমানে পইচাটো নিদিয়ে যেতিয়া পইচাৰ কথা কওঁ তেতিয়া বেলেগ বেলেগ বদনাম তাৰমানে উলিয়াই আৰু এইটোও তাৰমানে ঠিক তেনেকুৱা আৰু মোৰ এটা তাৰমানে এই যৌন সম্পৰ্কৰ তাৰমানে মোৰ আজি আঠ বছৰেদি মই তাৰমানে ভুগি আছোঁ মোৰ কোনো চেক্স নাই আপোনালোকক তাৰমানে মিডিয়াৰ জৰিয়তে মই জনাইছোঁ ঔষধ খাই আছোঁ ডক্টৰৰ লগত মই ট্ৰিটমেণ্ট তাত আছোঁ আৰু মোৰ পৰিবাৰ আছে সুস্থ পৰিবাৰ এজনী আছে তেওঁক সুধিলে আপোনালোকে গোটেইখিনি গম পাব আৰু এই বস্তুটো সম্পূৰ্ণ মিছা আৰু অকলেও পঢ়াওঁ মই আৰু গ্ৰুপতো পঢ়াওঁ তাই কিয় গ'ল আৰু এইটো অভিসন্ধি তাৰমানে এই মোক বদনাম দিবৰ কাৰণেই তাৰমানে এইখিনি কাম কৰিছে মোৰ বিশ্বাস আৰু মই তেনেকুৱা কাম কৰিবলৈ মোৰ ল'ৰাককৈও তাৰমানে সৰু তাই ছোৱালী আৰু তেওঁৰ দেউতাকে মোতকৈ সৰু মই তেনেকুৱা কাম কৰিবৰ কাৰণে মোৰ মানসিকতা নাই আৰু এই গোটেই স্কুলতে কিয় এই একদম আৰম্ভণিৰ পৰা মই পঢ়াই আছোঁ তেনেকুৱা ল'ৰা ছোৱালীয়ে মোৰ বহুত কিবা কিবি ক'লে হয় এতিয়া তাৰমানে আজি দুবছৰৰ পৰা তাৰমানে মোৰ পিছত এনেকুৱাকৈ লাগিছে ঐ মনে মই থাকোঁ আপোনাক আপোনাৰ লগত আপোনাৰ লগত আপোনাৰ লগত কথা কোৱা নক'ব আপোনাৰ লগত কথা নক'ব ঐ কথা নক'ব কথা নক'ব মোৰ ছাত্ৰী নহয় মোৰ ছাত্ৰী নহয় মোৰ ছোৱালী